মুখ্যমন্ত্রী হিমন্ত বিশ্বের মন্তব্যের তীব্র নিন্দা দেবব্রত শৈখিয়ার এবার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার একটি মন্তব্যের তীব্র নিন্দা জানালেন বিধানসভার বিরোধী দলনেতা দেবব্রত শৈখিয়া সরাসরি সেই ছবি বাংলা নিউজ লাইভে করিমগঞ্জ থেকে সুস্মিতা দাসের রিপোর্ট ভারতীয় সংবিধান অনুসরি বিধানসভার সদস্য হিসাবে শপথ গ্রহণ করা মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় সাংবাদিকর আগত কেছে যে আলফাই যদি এটেক কৰিব লাগে অন্য বাহিনী বা ভাৰতীয় সেনাবাহিনী বা কোনো ভাৰতীয় বিষয়া অসমত কৰিব নালাগে অসমৰ বাহিৰত অন্য ৰাজ্যত কৰক আমাৰ সংবিধান অনুসৰি আমি নিশ্চিতভাৱে কোনো ধৰণৰ এনেকুৱা সন্ত্ৰাসবাদী কাৰ্যকলাপ উগ্ৰপন্থীৰ লগত সহযোগিতা এইবিলাক দণ্ডনীয় হয় আমি পাহৰিলে নহ'ব বৰ্ষাশ্ৰী বুঢ়াগোহাঁইক এটা উদ্বিত সৌৰ্য নামৰ কবিতা লিখাৰ বাবে কেনেকৈ জেলত ভৰাই থৈছিল মাহৰ পিছত মাহ দিন ধৰি তেনে সময়ত মুখ্যমন্ত্ৰীয়ে আলফাক অসমৰ বাহিৰত গৈ ভাৰতীয় সেনাক আক্ৰমণ কৰিবলৈ যি মুকলি আহ্বান জনালে ইয়াৰ বাবে অসমৰ গুৱাহাটীত হেডকোৱাৰ্টাৰ থকা ষ্টেট ইণ্টেলিজেঞ্চ ব্য' বা ভাৰত চৰকাৰৰ যিবিলাক গোৱেন্দা সংস্থা আছে অথবা অসম আৰক্ষীৰ ডি জি পি মহোদয়ে মুখ্যমন্ত্ৰী মহোদয়ে এনেকুৱা দেশ বিৰোধী বক্তব্য ৰখাৰ বাবে কি ব্যৱস্থা ল'ব মোৰ প্ৰশ্ন মুখ্যমন্ত্ৰী মহোদয়েও অসমৰ বাহিৰত সেনা বাহিনীক আক্ৰমণ কৰিবলৈ আলফাৰ হৈ যাব নেকি এইটো মোৰ প্ৰশ্ন